স্বরচিত কবিতা পাঠ। কবিতা ৰঙালী। ৰচক শ্ৰী আনন্দ চন্দ্ৰ পাঠক। ৰঙালী ৰাংঢালী অসমীয়াৰ হিয়া ভৰা, অসমীয়া আইৰ বুকুত চিৰদিন বাস কৰা, নানা তৰহৰ ফুল ফল কুঁহি পাতেৰে বসুন্ধৰা, বিলোৱা আনন্দ উল্লাস অসম সন্তানৰ হিয়া। তোমাৰ পৰশী ডেকা গাভৰুৰ মন মতলীয়া, ঢোল টকা গগনা বাঢ়ি হোটেলে মহ শিঙৰ পেঁপা, আহঁতৰ তলত বিহুগীত গাই নাচে সমনীয়া, দুপৰ ৰ'দৰ প্ৰখৰত ক্ষুধা তৃষ্ণাই আতুৰ কৰে হিয়া। মাহ হালধি লাও বেঙেনা দীঘলতি মাখিলতি লৈ, উলাহত গৰখীয়াই গৰু গাইৰে যায় নদীৰ ঘাটলৈ। দীঘলতি দীঘল পাত গা গৰু ধুৱাওঁ জাক জাক, মা সৰু বাপে সৰু তই হবি বৰভাগ গৰু। সন্ধিয়া ধূপ ধূনা চাকি বন্তিৰে কৰোঁ গো পূজা, নিৰ্মল পানীৰে চৰণ ধুৱাই নতুন পঘা দি বিচনীৰে বিছা। মাতা গৌলক্ষ্মী আমাক তুমি চিৰদিন নেৰিবা, তোমাৰ চৰণ সেৱাৰে আমাক তুমি পালিবা। বৰ বিহুত গা ধুই শুদ্ধ চিত্তে সেৱা কৰোঁ গোসাঁই, মা দেউতা জ্যেষ্ঠজনৰ আশীষ লওঁ প্ৰণাম জনাই। দৈ চিৰা পিঠা পনা গুড় লাৰু সোৱাদেৰে ভৰা, লগ সমনীয়া অতিথি আলহীৰে নাচো তৰা নৰা। ৰিব ৰিব কুঁহিপাত কপোৱা মন প্ৰাণ হৰা, কেতিয়াবা গুৰুম গুৰুম গৰ্জন বিজুলী আতংক কৰা। শুকান ধৰণী জীপাল ৰখাল কৰি তোলা, ঘাঁহ বন গছ লতিকাই সজীৱ কৰে বসুন্ধৰা। শীতৰ হিমসনা সেমেকা ফাগুনৰ শুকান বতাহ, বৃক্ষলতা তৰু তৃণাদি বসুমতী হয় উৰুঙা। বসন্তৰ কুলি কেতেকীৰ মাতে বৰষুণ কৰে সেউজীয়া, নানান তৰহৰ শাক পাচলি শস্যই পৰিপূৰ্ণ বসুন্ধৰা।